নমস্কাৰ বন্ধু বান্ধৱীসকল লাৰ্ণ উইথ চৰু চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত আছাম স্পেচিয়েল টেট টু থাউজেণ্ড টুৱেণ্টি ওৱান মানে যোৱাকালি হৈ যোৱা আছাম স্পেচিয়েল টেটৰ যিখন মেটছৰ পেপাৰ আছিলে সেই মেথছৰ পেপাৰখনৰ কুৱেশ্যনখিনি আমি আজি কুৱেশ্যন আনচাৰখিনি আজি এই ভিডিঅ'টোত ডিছকাছ কৰিম এই কুৱেশ্যন আনচাৰ এই কুৱেশ্যনখিনি ফেচবুকৰ এটা গ্ৰুপত শ্বেয়াৰ হৈছিলে তাৰ পৰা যিখিনি ভিজিবল কুৱেশ্যন আছিলে সেই ভিজিবুল কুৱেশ্যনখিনি মই আপোনালোকৰ লগত আলোচনা কৰিম এনচাৰবোৰ আৰু লগতে তাৰ লগত যিখিনি শ্বৰ্ট ট্ৰিক সেই শ্বৰ্ট ট্ৰিকখিনিও আপোনালোকক মই কৈ যাম কুৱেশ্যনটো মই আপোনালোকক ভালদৰে এনালিচিছ কৰি যাম তো ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাব তো প্ৰথমটো হৈছে প্ৰথম কুৱেশ্যনটো আহিছিলে যুগ্ম অৰ্থজ মৌলিক সংখ্যাটো হৈছে ইয়াক কৈছে যুগ্ম অৰ্থজ মৌলিক সংখ্যাটো এইটো হ'ব দুই দুইটো মৌলিক সংখ্যা হয় আৰু কি হয় যুগ্ম হয় নেক্সট কুৱেশ্যনটো আহিছিলে যদি এটা সংখ্যা ফৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়ালে ওৱান ছেভেণ্টি ফ'ৰ হয় তেন্তে সংখ্যাটো হ'ব এটা সংখ্যা আমি যদি ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়াওঁ ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়ালে কিমান হয় বুলি কৈছে ওৱান ছেভেণ্টি ফ'ৰ তেতিয়া সংখ্যাটো কেনেকৈ হওক কি হ'ব আমি উলিয়াব লাগে ত' আমি যদি ধৰি লওঁ সংখ্যাটো এক্স বুলি আমি ধৰি লছোঁ সংখ্যাটো এক্স ত' এক্সৰ লগত কিমান বঢ়াইছে ফৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়াইছে মানে এক্সৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়াইছে আৰু এক্সৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়ালে কিমান হয় ওৱান চেভেণ্টি ফ'ৰ ত' আমি কুৱেশ্যনটো এনেকৈ লিখিব পাৰোঁ এক্স প্লাছ ফৰ্টি ফাইভ বাই হাণ্ড্ৰেড ইন্টু এক্স মানে ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট অফ এক্স ইকুৱেল টু ওৱান চেভেণ্টি ফ'ৰ এইটো যদি আমি কেলকুলেশ্যন কৰোঁ আমি হাণ্ড্ৰেড টু আমাৰ লখাগৰুলৈ কিমান হ'ব হাণ্ড্ৰেড এক্স প্লাছ টুৱেণ্টি ফ'ৰ্টি ফাইভ এক্স ইকুৱেল টু ওৱান ছেভেণ্টি ফ'ৰ আমি ইয়াত ক্ৰছ মাল্টি এপ্লাই কৰি দিলে ওৱান ফ'ৰ্টি ফাইভ এক্স ইনটো হাণ্ড্ৰেড ইন্টু ওৱান চেভেণ্টি ফ'ৰ এতিয়া আমি কেলকুলেশ্যন কৰি পা কৰিলে আমি পাম ওৱান টুৱেণ্টি ত' আমাৰ ইয়াৰ শুদ্ধটো হ'ব ওৱান টুৱেণ্টি আমি যদি কোনোবা এটা সংখ্যক ফৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়াওঁ যদি ওৱান চেভেণ্টি ফ'ৰ হয় তেন্তে সংখ্যাটো হ'ব ওৱান টুৱেণ্টি সেইটো হৈছে শুদ্ধ উত্তৰটো এতিয়া মই তিনি নম্বৰ কুৱেশ্যনটো লৈ লৈছোঁ তলৰ কোনটো সংখ্যা মৌলিক নহয় ত' এতিয়া চাৰিটা অপশ্যন দিয়া আছে নাইণ্টি চেভেন এইট্টি চেভেন এইট্টি নাইন আৰু চেভেণ্টি নাইন ইয়াৰ কোনটো সংখ্যা মৌলিক নহয় সেইটো উলিয়াবলৈ আহিছিলে তো এইটো এটা সহজ উপায় আছে এটা শ্বৰ্ট ট্ৰিক আছে আপোনালোকেতো মনত ৰাখিব সেইটো আপোনাৰ বহুত ইম্পৰ্টেণ্ট হয় আমি যিটো সৰু সৰুবিলাক সংখ্যা আছে মৌলিক বা যৌগিক হয় নে নহয় আমি কৈ দিব পাৰোঁ কিন্তু ডাঙৰ ডাঙৰ সংখ্যাবিলাক আমি মৌলিক হয় নে যৌগিক হয় কেনেকৈ ক'ম তো এতিয়া মৌলিক হ'বলৈ হ'লে আমি কি কৰোঁ কি কৰিব লাগিব ইয়াত আছে নাইণ্টি চেভেন নাইণ্টি চেভেনটো একেবাৰে ওচৰত থকা ডাঙৰ অকণমান ডাঙৰ যিটো পাৰফেক্ট স্কোৱাৰ আছে আমি সেইটো উলিয়াব লাগিব নাইণ্টি চেভেনৰ ওচৰত হাণ্ড্ৰেড আছে হাণ্ড্ৰেডটো এটা পাৰফেক্ট স্কোৱাৰ হয় টেন স্কোৱাৰ হয় তাৰ তাৰ বৰগমূলটো ইমান টেন স্কোৱাৰ এতিয়া দছৰ তলৰ যিখিনি প্ৰাইম নাম্বাৰ আছে মৌলিক সংখ্যা আছে দুই তিনি পাঁচ সাত এই দুই তিনি পাঁচ সাতে যদি নাইণ্টি চেভেনটোক হৰণ যায় তেতিয়াহ'লে যদি হৰণ যায় ই মৌলিক সংখ্যা নহয় যদি হৰণ নাযায় তেতিয়া ই মৌলিক সংখ্যা হ'ব ইয়াত যদি আমি চাওঁ দুই দুইয়ে নাযায় ইয়াক হৰণ তিনিও নাযায় পাঁচেও নাযায় আৰু হাতেও নাযায় গতিকে এই নাইণ্টি ছেভেনটো হৈছে মৌলিক সংখ্যা ত' আমি যদি নেক্সট চাওঁ এইট্টি চেভেন এইট্টি চেভেনৰ তেনেকৈ পাৰফেক্ট স্কাৰটো টেন স্কোৱাৰ হয় টেন স্কাৰো হাণ্ড্ৰেড ত' ইয়াৰ তলৰ যিখিনি সংখ্যা আছিলে মৌলিক সংখ্যা টেনৰ তলৰ যিখিনি মৌল সংখ্যা টু থ্ৰী ফাইভ ছেভেন ত' আমি যদি চাওঁ দুই এক হৰণ নাযায় আঠাই সাতে পোন্ধৰ কিন্তু ইয়াত তিনিয়ে হৰণ যায় তো তিনিয়ে হৰণ যায় গতিকে ই মৌলিক সংখ্যা নহয় গতিকে ইয়াৰ অপশ্যনটো হ'ব এইট্টি চেভেন তো ঠিক তেনেধৰণে বাকীকেইটা আপোনালোকে তেনেকৈ উলিয়াব এইট্টি নাইন বা ছেভেণ্টি নাইন এইকেইটা মৌলিক সংখ্যা হয় এইট্টি নাইনটো প্ৰাইম নাম্বাৰ হয় ছেভেণ্টি নাইনটো প্ৰাইম নাম্বাৰ হয় কিন্তু এইট্টি চেভেনটো নহয় আৰু প্ৰাইম নাম্বাৰ হয়নে নহয় এইটো আপোনালোকক মই চৰ্টিকটো কৈ দিলোঁ আপোনালোকে সেইমতে চাব সংখ্যাটোৰ ওচৰত থকা অকণমান একেবাৰে ওচৰত থকা যিটো পাৰফেক্ট স্কোৱাৰ পাৰফেক্ট স্কোৱাৰটো উলিয়াই ল'ব পাৰ্ফেক্ট স্কোৱাৰটো উলিয়াই লোৱাৰ পিছত তাৰ তলৰ যিখিনি মৌলী সংখ্যা আছে মলী সংখ্যাখিনি যদি হৰণ যায় তো হৰণ গ'লে সি মৌলী সংখ্যা নহয় যদি হৰণ নাযায় তো সি মৌলী সংখ্যা হ'ব আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ ইয়াত আছে ছয় মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমা এটা আয়তৰ পৰিসীমাৰ সমান যদি আয়তৰ দিশ তাৰ পস্থৰ দুগুণ হয় তেন্তে আয়তৰ কালি কি হ'ব ইয়াতে দিয়া আছে ছয় মিটাৰ বাহুশিষ্ট বৰ্গৰ পৰিসীমা এটা বৰ্গৰ পৰিসীমা দিয়া দি থৈ আছে ছয় মিটাৰ সেই ছয় মিটাৰ বাহুশিষ্ট বৰ্গৰ পৰিমীক্ষাটো কাৰ সৈতে সমান বুলি কৈছে আয়তৰ পৰিসীমাৰ সৈতে সমান বুলি কৈছে ঠিক আছে ত' এতিয়া ছয় মিটাৰ বাহুৰ বৰ্গৰ পৰিসীমাটো কি হ'ব আমি বৰ্গৰ পৰিসীমা হ'লে কি হয় ফ'ৰ ইন টু এ মানে চাইডকেইটাৰ যুগ ফলটো হয় বাহুকেইটাৰ যুগ ফলটো হয় আমি সেইটো ফ'ৰ এ বুলি লিখিব পাৰোঁ যাতে ফ'ৰ ইন্টু ছিক্স বোলো টুৱেণ্টি ফ'ৰ মিটাৰ যিটো বৰগৰ আমি পৰিসীমা পালোঁ কিমান পালোঁ টুৱেণ্টি ফ'ৰ মিটাৰ আৰু আমাৰ যিটো আয়তৰ উলিয়াবলৈ দিছে আমি ধৰি লৈছোঁ আয়তৰ দিশ প্ৰস্থটো হৈছে এক্স আৰু দিশটো তেতিয়া কিমান হ'ব টু এক্স হ'ব যিহেতু দিয়া আছে আয়তৰ যিটো আয়তৰ দিশ তাৰ পষ্টৰ দুগুণ বুলি দিয়া আছে আয়তৰ যিটো দিশ হয় তাৰ পষ্টৰ দুগুণ আমি যদি প্ৰশ্নটো এক্স বুলি ধৰোঁ তাৰ যিটো দিশ হ'ব কিমান হ'ব টু এক্স গতিকে আয়তৰ যিটো প্ৰস্থ হ'ব এক্স আৰু দিশ হ'ব টু এক্স এতিয়া প্ৰশ্নমতে কি দিয়া আছে যিটো বৰ্গৰ পৰিসীমা সেই বৰ্গৰ পৰিসীমাটো কাৰ সৈতে সমান বুলি কৈছে আয়তৰ পৰিসীমাৰ সৈতে সমান বুলি কৈছে গতিকে আয়তৰ পৰিসীমা উলিয়াব সত্ৰটো কি আছিলে টু ইনটু এল প্লাছ বি মানে টু ইনটু দিশ পূৰণ পষ্ঠ গতিকে টু ইন টু এল প্লাছ বি এলৰ মানুহ আমি জানো কিমান টু এক্স আৰু প্ৰশ্নৰ মাজত হৈছে এক্স ইকুৱেল টু টুৱেণ্টি ফ'ৰ যিহেতু বৰ্গৰ পৰিসীমা ইকুৱেলটো আইতৰ পৰিসীমা প্ৰশ্নত আমাৰ দিয়া আছে গতিকে আমি এইটো যদি ইকুৱেশ্যনটো ছ'লভ কৰোঁ থ্ৰী এক্স ইউকুল টুৱেলভ হ'ব হেনে দুই একে তিনি টি থ্ৰী এক্স চুকেলটো টুৱেলভ হ'ব দুই এটোক আমি চব চে কটা কটাই ক'ল বাৰ বাৰ এক্স ইউকুৱেল টু ফ'ৰ হ'ল এক্স উইকেলটো ফ'ৰ হ'ল গতিকে তাৰ যিটো দি হ'ব দিশটো আমি এতিয়া আয়তৰ যিটো প্ৰস্তাৱ পালোঁ চাৰি চেণ্টিমিটাৰ দিশটো কিমান হ'ব চাৰিদগুণ আঠ এইট চেণ্টিমিটাৰ গতিকে আয়তৰ কালিলৈ সত্ৰটো কি আছিলে দিশ পূৰণ প্ৰস্তাৱ এল ইনটো বি তো ইয়াৰ দিশ পূৰণ প্ৰস্তাৱ কিমান ফ'ৰ ইন্টু এইট ইকুৱেলি কিমান হ'ল চাৰেগুণ বত্ৰিছ থাৰ্টি টু মিটাৰ স্কোৱাৰ তো ইয়াৰ অপশ্যনত যিটো থাৰ্টি টু মিটাৰ স্কোৱাৰ এইটো হ'ব কাৰেক্ট এনচাৰ তো আপোনালোকে ভিডিঅ'টো এবাৰ ৰিপিট কৰি চাব আপোনালোকে বুজি পাই যাব ইয়াতে যিটো বৰ্গৰ পৰিসীমা দিয়া আছে বৰ্গৰ পৰিসীমাটো আয়তৰ পৰিসীমাৰ সৈতে সমান্তি বুলি দিয়া আছে আমি প্ৰথমতে ইকুৱেশ্যনটো বনাই ল'লোঁ ইকুৱেশ্যনটো বনাই লৈ আমি আয়তটোৰ দিশ আৰু পঁচৰমান উলিয়াই ল'লোঁ তাৰপিছত আমি কালিটো পাই গ'লোঁ আপোনালোকৰ যদি এইখিনি পি ডি এফ লাগে পি ডি এফ লাগিলে আপোনালোকে মোৰ টেলিগ্ৰামটো জইন কৰিব পাৰে মই এইটো ডেক্সক্ৰিপশ্যনত টেলিগ্ৰামৰ লিংকটো দি থ'ম আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ এতিয়া দিয়া আছে যদি এটা সংখ্যাৰ দুগুণ তিনি থ্ৰী হাণ্ড্ৰেডৰ ফ'ৰ্টি ফৰ্টি পাৰ্চেণ্টৰ সমান হয় তেন্তে সংখ্যাটোৰ আধা হ'ব কি বুলি কৈছে এটা সংখ্যাৰ দুগুণটো কাৰ সমান সৈতে সমান বুলি কৈছে থ্ৰী হাণ্ড্ৰেড পাৰ্চে থ্ৰী হাণ্ড্ৰেড ফৰ্টি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড মানে তিনি হাণ্ড্ৰেডৰ তিনিশৰ ফ'ৰ্টি পাৰ্চেণ্টৰ সমান বুলি কৈছে তেন্তে সংখ্যাটোৰ আধা উলিয়াবলৈ দিছে তো আমি ধৰি লৈছোঁ সংখ্যাটো এক্স আমি ধৰি লৈছোঁ সংখ্যাটো এক্স গতিকে সংখ্যাটোৰ দুগুণটো কি হ'ব টু এক্স আৰু এই টু এক্সটো কাৰতি সমান বুলি কৈছে ফৰ্টি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড ফ'ৰ্টি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেডটো আমি কেনেকৈ দেখোঁ ফৰ্টি বাই হাণ্ড্ৰেড ইণ্টু থ্ৰী হাণ্ড্ৰেড এইটো যদি কুৱেশ্যনটো আমি ছলভ কৰোঁ তেতিয়া এক্সৰ মানটো কিমান পামগৈ ছিক্সটি পাম হয়নে তো এই শূন্য দুটা শূন্য দুটা কাটকুটা যাব হয়নে তাৰপিছত কি থাকিব ওৱান টুৱেণ্টি হ'ব আমি ওৱান টুৱেণ্টিক দুই আহৰণ কৰিলে আমি ষাঠি পাম তো আমি এক্সৰ মানটো কেনে পালোঁ ছিক্সটি পালোঁ আমি মানে যিটো সংখ্যা আছিলে সংখ্যাটো কেনে পালোঁ ছিক্সটি পালোঁ এতিয়া আমাক কি উলিয়াবলৈ দিছে সেই সংখ্যাটোৰ আধাটো উলিয়াবলৈ দিছে আপোনালোকে কুৱেশ্যনটো কৰিলে কুৱেশ্যনটো কৰি ছিক্সটি পালে ইয়াতো অপশ্যনত আছে ছিক্সটি আপোনালোকে ছিক্সটিটো মাৰি থৈ গৈ গৈছে আহিলে ত' সেইটো মাৰাত্মক ভুল হ'ব সেইটো কুৱেশ্যন এনচাৰটো ভুল হৈ যাব আমাক সেই সংখ্যাটো আধা উলিয়াবলৈ দিছে সংখ্যাটো আধা কি হ'ব ছিক্সটিৰ আধা থাৰ্টি মানে এক্স বাই টু থাৰ্টি গতিকে ইয়াৰ অপশ্যনটো থাৰ্টি হ'ব আপোনালোকে এইটো পৰীক্ষাত এনেকুৱা ধৰণৰ কমন মিষ্টেক হ'ব পাৰে আপোনালোকে কুৱেশ্যনটো কৰিলে কুৱেশ্যনটো কৰি আপোনালোকে ছিক্সটিলৈকে উলিয়ালে কিন্তু আপোনালোকে অপশ্যনত দেখিলে যে ছিক্সটিটো আছে গতিকে আপোনালোকে ছিক্সটিটো কাৰেক্ট এন্সাৰ দি থৈ গুচি আহিলে কিন্তু আমাৰ প্ৰশ্নটো বিচাৰিছে সংখ্যাটোৰ আধা উলিয়াবলৈ দিছে গতিকে ছিক্সটিৰ আধা কিমান থাৰ্টি গতিকে থাৰ্টিটো হ'ব শুদ্ধত্তৰ নেক্সট কুৱেন কুৱেশ্যনটো আমি চাওঁ আঠ চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ বাহুযুক্ত এটা আয়তৰ কালি এটা বৰগৰ ক্ষেত্ৰৰ কালিৰ দুগুণ তেন্তে বৰগৰ ক্ষেত্ৰৰ প্ৰতিটো বাহুৰ মাপ হ'ব আমাক এটা আয়তৰ কালিৰ কি হয় আঠ চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ বাহুযুক্ত এটা আয়তৰ কালি দি থোৱা আছে সেই কালিটো কাৰ সৈতে সমান বুলি কৈছে এটা বৰ্গক্ষেত্ৰৰ কালিৰ দুগুণ বুলি কৈছে তেন্তে বৰ্গক্ষেত্ৰৰ প্ৰতিটো বাহৰ মাপ কি হ'ব আমি ধৰি লৈছোঁ যে বৰ্গক্ষেত্ৰৰ যিটো প্ৰতিটো বাহৰ মাপ এ চেণ্টিমিটাৰ হয়নে গতিকে বৰ্গৰ কালি কি হয় এ স্কোৱাৰ হয়নে গতিকে মানে লেণ্ড স্কোৱাৰ মানে এ স্কোৱাৰ হ'ব তাৰ বৰগৰ কালিটো গতিকে আমি বৰ্গ পালোঁ এ স্কোৱাৰ তো এই বৰ্গৰ কালিৰ দুগুণটো কাৰ সৈতে সমান বুলি কৈছে আয়তৰ কালিৰ সৈতে সমান গতিকে বৰগৰ কালি কিমান দিয়া কিমান পালে আমি এ স্কাৰ এ স্কোৱাৰটোক আমি যদি দুগুণ কৰোঁ কি হ'ব টু এ স্কোৱাৰ হয়নে আৰু এই টু এ স্কাৰটো মানে বৰগৰ কালিৰ দুগুণটো কাৰ সৈতে সমান বুলি কৈছে আয়তৰ কালিৰ সৈতে সমান আয়তৰ কালিৰ বাৰুকেইটা মাপ দি থোৱা আছে এইট চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ হয়নে ইয়াত এইট চেণ্টিমিটাৰ চাৰি চেণ্টিমিটাৰ দি থোৱা আছে গতিকে এই এইট চেণ্টিমিটাৰ চাৰি চেণ্টি চাৰি চেণ্টিমিটাৰ যিটো আয়তৰ কালি হ'ব সেই আয়তৰ কালিটোৰ সৈতে কাৰ সৈতে সমান হ'ব এই বৰ্গৰ দুগুণৰ সৈতে সমান হ'ব এইট ইনটো ফ'ৰ হয়নে এইটো হৈছে আমাৰ ইকুৱেশ্যন মতে এইটো হ'ব গতিকে টু এ স্কোৱাৰ ক'লোঁ এইট ইন টু ফ'ৰ হ'ল এ স্কোৱাৰ ক'লোঁ কিমান হ'ল ছিক্সটিন হ'ল গতিকে এৰ আমি যদি বৰগমূল কিমান ল'লোঁ চাৰি হ'ব আমি এৰ মানটো পাই গ'লোঁ প্ৰতিটো বাঁহৰ মাৰ্ক কিমান হ'ব ফ'ৰ হ'ব গতিকে বৰগৰ বাঁহৰ মাৰ্কটো কিমান হ'ব ফ'ৰ ফ'ৰ চেণ্টিমিটাৰ বহুত চিম্পুল হয় এইটো ইয়াত আমাক দিয়ে থোৱা আছে যে আয়তৰ কালি আৰু আয়তৰ কালিটো বৰগৰ কালি এতিয়া দুগুণ হয় গতিকে আমি আয়তৰ কালিটো কি হ'ব এইট ইনটো ফ'ৰ আৰু যিটো বৰ্গৰ কালি আমি এ স্কোৱাৰ বুলি ধৰি লৈছোঁ সেইটো আমি দুগুণ কৰি দিছোঁ তাৰপৰা আমি এই বডিটো বাহৰ মাপটো পাই গৈছোঁ হেনে বডি দুবাহৰ মাপ কিমান হ'ব ফ'ৰ হ'ব আমি নেক্সটটো চাম ত' নেক্সটটো হৈছে যদি এ বি চি এ ক্ৰমে প্লাছ মাইনাছ ইন টু সূচায় মাল্টিপ্লিকেশ্যন সূচায় তেন্তে ফাইভ চি ফ'ৰ এ ছেভেন বি টু চি ফাইভৰ মানটো কিমান হ'ব তো আপোনালোকে এনেকুৱা কি কৰিব এনেকুৱা কুৱেশ্যন পালে ফাৰ্ষ্টত আপোনালোকে ছাইড এটা লিখি ল'ব যিটো ৰাফ পেজ ৱৰ্ক থাকিব ৰাফ ৱৰ্ক থাকে তেতিয়া আপোনালোকৰ কোনো খেলি মেল নহয় আপুনি এনেকৈ লিখি ল'ব ই ইকুৱেল টু প্লাছ বি ইকুৱেল টু মাইনাছ বা চি ইকুৱেল টু ইনটো এইটো আপোনালোকে ছাইডত লিখি ল'ব তেতিয়া আপোনালোকৰ কোনো প্ৰব্লেম নহয় এতিয়া ইকুৱেশ্যনটোত আপুনি বঢ়াই দিলেই হ'ল ইকুৱেশ্যনটো যিটো ইকুৱেশ্যন দিয়া আছে ইকুৱেশ্যনটো বঢ়াই দিলেই হ'ল হয়নে তেতিয়া ইকুৱেশ্যনটো বঢ়ালে কিমান হ'ব ফাইভ ইনটো ফ'ৰ প্লাছ ছেভেন মাইনাছ টু ইণ্টু ফাইভ গতিকে আমি বদমাছ ফৰ্ম ফৰ্মুলাৰ মতে বদমাছ ফৰ্মুলাৰ মতে আমি আগে ব্ৰেকেটৰ যিখিনি কাম থাকে সেইখিনি আমি কৰি ল'ম হয়নে ফাইভ ইন্টু ফ'ৰ টুৱেণ্টি প্লাছ এইটো ব্ৰেকেটত কিমান আছে ছেভেন হয়নে ছেভেন মাইনাছ টু কিন্তু ফাইভ হ'ল ত' বিছ এফাছে পঁচিছ পঁচিছ আমি ব্ৰেকেটৰখিনি আগে প্লাছ কৰি ল'লোঁ তাৰপিছত আমি পাছে কি কৰিলোঁ পূৰণ কৰি দিলোঁ আমি এনচাৰটো গম পালোঁ ওৱান টুৱেণ্টি ফাইভ ত' বহুত ইজি হয় তো আপোনালোকে এনেকুৱা কুৱেশ্যন যদি আহে এই ৰাফৱৰ্কত আপোনালোকে এই চিন্তা লিখি ল'ব তেতিয়া আপোনালোকৰ কোনো কুৱেশ্যনটো এন্সাৰ কৰোঁতে খেলি মেলি নহয় ইয়াতে এটা কুৱেশ্যন আহিছিলে তলৰ কোনযোৰ সহ মৌলিক সংখ্যা মানে পৰস্পৰৰ মৌলিক সংখ্যা হুইজ এমং দিজ ইজ এ পেয়াৰ অফ কো প্ৰাইম নাম্বাৰছ ইয়াতে কিছুমান পেয়াৰ দিয়া আছে কো প্ৰাইম নাম্বাৰক পোন্ধৰ ফিফটিন টুৱেণ্টি এইট টেন টুৱেণ্টি ফাইভ টুৱেণ্টি ওৱান ফ'ৰ্টি নাইন ফ'ৰটিন ছিক্সটিন ত' ক' প্ৰাইম নাম্বাৰ মানে কি হয় সহমূলী সংখ্যা মানে কি হয় যিটো সহমূলী সংখ্যা হয় সহমূলী সংখ্যা হ'বলৈ হ'লে কি হ'ব লাগিব যি সংখ্যা দুটা যিটো সাধাৰণ উৎপাদক কমন ফেক্টৰটো ওৱান হ'ব লাগিব এই ওৱানৰ বাদে বেলেগ কমন ফেক্টৰ থাকিব নালাগিব এতিয়া আমি যদি চাওঁ ফিফটিন আৰু টুৱেণ্টি এইট ফিফটিন আৰু টুৱেণ্টি এইটৰ আমি যদি ফেক্টৰ উলিয়াওঁ পোন্ধৰৰ ফেক্টৰবিলাক কি হয় তিনি পাঁচ পোন্ধৰ এক হয়নে এইখিনি হৈছে পোন্ধৰৰ ফেক্টৰ আৰু টুৱেণ্টি এইটৰ যেতিয়া আমি উলিয়াওঁ দুই চাৰি সাত বা ফ'ৰ্টিন এইখিনি হৈছে ইয়াৰ ফেক্টৰ কিন্তু ইহঁতৰ মাজত কোনো কমন নাই ইহঁতৰ মাজত কোনো কমন নাই গতিকে ইহঁতৰ মাজত এটাই কমন আছে সেইটো হৈছে ওৱান হয়নে গতিকে এই ফিফটিন আৰু টুৱেণ্টি এইট পেয়াৰটো হ'ব কো প্ৰাইম নাম্বাৰ বা সহমলিক সংখ্যা গতিকে সহমলী সংখ্যা হ'বলৈ কি হ'ব লাগিব যি দুযোৰ সংখ্যা দিয়া যিযোৰ সংখ্যা দিয়া থাকিব তাৰ যিটো কমন ফেক্টৰ সাধাৰণ উৎপাদকটো ওৱান হ'ব লাগিব আমি যদি বাকীকেইটা অপশ্যনত চাওঁ দহ আৰু পঁচিছ ইয়াৰে পাঁচটো পাঁচ পাঁচ আছে হয়নে দহৰ উৎপাদক পাঁচ পঁচিছৰ উৎপাদনত পাঁচ গতিকে দুইটা একৰ বাদে বেলেগ আছে যেনেকৈ একৈছ আৰু ফৰ্টিনাইনত ছেভেন ছেভেন হয়নে ত' ফ'ৰ্টিন আৰু ছিক্সটিন দুইটো কমন ওলাই আছে গতিকে ক' প্ৰাইম নাম্বাৰ বা সহমলিক সংখ্যা হ'ব হ'বলৈ হ'লে সংখ্যা দুটাৰ যিকেইটা কমন ফেক্টৰ সাধাৰণ উৎপাদকটো কিমান হ'ব লাগিব ওৱান হ'ব লাগিব তথাপি নেক্সট কুৱেশ্যনটো চাওঁ যদি এটা চুঙাৰ ব্যাস ফ'ৰ চেণ্টিমিটাৰ আৰু তাৰ আয়তন আঠশ আশী চেণ্টিমিটাৰ কিউব হয় তেন্তে চুঙাটোৰ উচ্চতা কিমান গতিকে এটা চুঙাৰ ব্যাস দি থোৱা আছে ফ'ৰ চেণ্টিমিটাৰ আপোনালোকে এইটো কেতিয়াও মানে কনফিউজ নহ'ব একজামত যদি বিয়া দি থাকে বিয়া দি থাকে আপোনালোকে সেইটো বিয়া সাৰ্ধলৈ লৈ যাব কাৰণ মেক্সিমাম ফৰ্মুলাত আপোনালোকৰ বিয়া সাৰ্ধটোহে প্ৰয়োজন হয় আপোনালোকে যদি ভুলতে বিয়াসটো বিয়াকটো ফ'ৰ চেণ্টিমিটাৰটো ফ'ৰ চেণ্টিমিটাৰে লিখি দিয়ে তেতিয়া আপোনালোকৰ কুৱেশ্যনটো ভুল ওলাব পাৰে ঠিক আছে বা বিয়াক দি থাকে ফ'ৰ চেণ্টিমিটাৰ আমি যদি ইয়াৰ ব্যৱহাৰ উলিয়াবলৈ হয় কিমান হ'ব টু চেণ্টিমিটাৰ আমি দুয়ে ডিভাইড কৰি দিলে আমি বিয়া সাধাৰণটো পাম মানে আমি আৰ ই কৰিলোঁ টু চেণ্টিমিটাৰ পাই গ'লো আৰু আমাৰ যিটো চুঙাৰ আয়তন দিয়া আছে ভলিউম দিয়া আছে চুঙাৰ আয়তনটো দিয়া দিয়া আছে আঠশ আশী আমি জানো যে চুঙাৰ যিটো আয়তন উলিয়াওৱা সূত্ৰটো হয় পাই আৰ স্কোৱাৰ এইচ হয়নে পাই আৰ স্কোৱাৰ এইচ কিন্তু কিমান দি থৈ আছে এইট এইট্টি আপোনালোকে এই কুৱেশ্যনটো চাওক আমি আৰৰ মানুহটো জানো পায় মানুহটো জানো আমাক কি উলিয়াবলৈ দিছে চুঙাটো উচ্চতা উলিয়াবলৈ দিছে গতিকে উচ্চতাটো আমি ইয়াৰ পৰা ইজিলি উলিয়াই দিব পাৰিম হয়নে আমি আপোনাৰ পাই মানুহটো সাতভাগৰ বাইছ টু স্কোৱাৰ ইনটু এইচ ইনটো এইট এইট্টি হ'ল হয়নে আমি এইচৰ মানটো যদি উলিয়াই আমি ক্ৰছ মাল্টিপ্লাই কৰি দিলোঁ তো আমি এঞ্চাৰটো আল্টিমেটলি এনচাৰটো কিমান পাম ছেভেণ্টি পাম তো এইটো আপোনালোকে সহজে কৰিব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে এটা আয়ত ক্ষেত্ৰৰ কালিৰ ৰম্বাছৰ কালিৰ দুগুণ যদি ৰমবাছৰ কৰ্ণ দুডালৰ দৈৰ্ঘ্য ক্ৰমে সাত চেণ্টিমিটাৰ আৰু আঠ চেণ্টিমিটাৰ হ'লে আয়ত ক্ষেত্ৰটোৰ কালি কিমান হ'ব ইয়াত কিন্তু আছে এটা আয়ুত ক্ষেত্ৰৰ কালিৰ ৰম্বাছৰ কালিৰ দুগুণ বুলি কৈছে আমাৰ যিটো আয়ুত ক্ষেত্ৰৰ কালিটো ৰমবাছৰ কালিৰ দুগুণ বুলি কৈছে তো আমাৰ আয়ুত ক্ষেত্ৰটোৰ কালিটো উলিয়াবলৈ দিছে সেইটো বহুত বহুত চিম্পুল ওলাই আছে যিটো আয়ুত ক্ষেত্ৰৰ কালিটো কাৰ সৈতে সমান বুলি কৈছে ৰমবাছৰ কালিৰ সৈতে সমান কালি দুগুণৰ সৈতে সমান গতিকে আমি ৰম্বাছৰ যিটো কালিটো দুগুণ কৰি তুমি কৰ্টিক খজাটো তাকো ভৰাই দিয়া হয় আকৌ হি লিভাৰাল প্ৰেস কৰিবলৈ ট্ৰাই কৰে হি আগত প্ৰেস কৰে আকৌ লাহে খাই দিব বস্তুখিনি খায় তেনেকে হি চেষ্টা কৰি কৰি হিকি যায় যে লিভাৰাল প্ৰেস কৰিলে ৰজাহন কালি খাই দিব আৰু তেতিয়া হি খাই দিব বস্তুখিনি খাব পাৰিব তো এটো হৈছে ৰম্বাছৰ যিটো কালি হয় কৰ্ণৰৰ পূৰ্ণ ঠণ্ডাইকে কৈছিলে যে আমি কোনোবাটা কাম চেষ্টা কৰি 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 আমি তাক হিকিব পাৰো এটো দুই এটা কাটা কাটা গল ডি1 টু ডি2 7

ত' আমি যদি চাওঁ সকলো মৌলিক সংখ্যাই অযুগ্ম হয় কাৰণ যদি যুগ্ম হয় তাৰ যিটো এটা ফেক্টৰ ওলাই যাব সেই ফেক্টৰটো কি হ'ব দুই হ'ব হয়নে তো গতিকে সকলোবোৰ মৌলিক সংখ্যা অযুগ্ম এইটো শুদ্ধ উত্তৰ শুদ্ধ উক্তিটো হৈছে এইটোৱে আমি যদি বাকীকেইটা চাওঁ এক এটা মৌলিক সংখ্যা একটো মৌলিক সংখ্যা নহয় কাৰণ একটো মৌলিকো নহয় যৌগিকো নহয় ইয়াত হৈছে সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা এইটোতো নহয়েই কাৰণ সকলো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা নহয় কাৰণ স্বাভাৱিক সংখ্যাত কি থাকে জিৰ'টো নাথাকে ত' নেক্সট হৈছে শূন্য আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা এইটো পচিবলেই নহয় তো ইয়াৰ যিটো শুদ্ধ উত্তৰটো হ'ব সকলো মৌলিক সংখ্যাই অযুগ্ম ইয়াতে এটা কুৱেশ্যন আছিলে তলৰ কোনটো নিখুত সংখ্যা নিখুঁত সংখ্যাটো আমি ইংৰাজীত কওঁ পাৰফেক্ট নাম্বাৰ ইয়াৰ যোনটো পাৰফেক্ট নাম্বাৰ সেই পাৰফেক্ট নাম্বাৰটো উলিয়াবলৈ আহিছিলে ত' এই পাৰফেক্ট নাম্বাৰৰ কনচেপ্টটো মোৰো নাছিলে তো মই কালি চালোঁ কালি চাই তো মই মই আপোনালোকক এতিয়া কৈ যাম সেইটো কনচেপ্টটো ত' পাৰফেক্ট নাম্বাৰ মানে কি হয় পাৰ্ফেক্ট নাম্বাৰ হ'বলৈ হ'লে আপোনাৰ যিটো নাম্বাৰ দিয়া থাকিব সেই নাম্বাৰটো আপোনালোকে ফেক্টৰখিনি উলিয়াব লাগিব ফেক্টৰখিনি উলিয়াই যদি আপুনি প্লাছ কৰি যদি সেই নাম্বাৰটোকে পায় তো গতিকে সেই নাম্বাৰটোক আপুনি পাৰফেক্ট নাম্বাৰ বুলি ক'ব বা নিশোধ সংখ্যা বুলি ক'ব এতিয়া আমি যদি ইয়াত চাওঁ টুৱেণ্টি এইটটো টুৱেণ্টি এইটটো আমি যদি ফেক্টৰখিনি উলিয়াওঁ চৈধ্য আঠাইছ চাৰি সাত ঊন আঠাইছ এক আঠাইছ আঠাইছ হয়নে তো আপোনালোকে যিখিনি ফেক্টৰ প্লাছ কৰিব ফেক্টৰ প্লাছ কৰোঁতে সেই নাম্বাৰ যিটো টুৱেণ্টি এইটটো আপুনি প্লাছ কৰিব নোৱাৰিব যিটো আপুনি নাম্বাৰ টেষ্ট কৰিছে চাই আছে চেক কৰিছে সেই নাম্বাৰটো আপুনি প্লাছ কৰিব নোৱাৰিব আৰু যদি আমি ইয়াত প্লাছ কৰোঁ প্ৰথমতে টু হয়নে টু প্লাছ ফ'ৰ্টিন প্লাছ ফ'ৰ প্লাছ ছেভেন প্লাছ ওৱান ইয়াক যদি আমি প্লাছ কৰোঁ কিমান পালোঁ টুৱেণ্টি এইট পালোঁ গতিকে টুৱেণ্টি এইটটো হ'ব পাৰফেক্ট নাম্বাৰ বা নিখুঁত সংখ্যা গতিকে নিখুঁত সংখ্যা হ'বলৈ হ'লে কি হ'ব লাগিব যিকেইটা সংখ্যাৰ ফেক্টৰ থাকিব ফেক্টৰকেইটা প্লাছটো আমি কি পাব লাগিব সেই সংখ্যাটো পাব লাগিব কিন্তু আপোনালোকে প্লাছ কৰোঁতে এটা মন কৰিব যিটো সংখ্যা আমি চেক কৰি আছোঁ সেই সংখ্যাটো আমি যোগ কৰিব নোৱাৰোঁ এতিয়া আমি টুৱেণ্টি এইটৰ কাৰণে চেক কৰি আছোঁ গতিকে টুৱেণ্টি এইটটো আমি যোগ কৰিব নোৱাৰোঁ বাকীকেইটা আমি যোগ কৰিব লাগিব তো আপোনালোকে এইটো মনত ৰাখিব এইটো মই কালি চাইছিলোঁ নেটত ফাৰ্ষ্ট নিখুঁত সংখ্যাকেইটা মানে প্ৰথম যিকেইটা নিখুঁত সংখ্যা আছে সেইকেইটা হৈছে ছিক্স টুৱেণ্টি এইট ফ'ৰ নাইন ছিক্স এইট ওৱান টু এইট আৰু বাকী এইটো এইটো বহুত দীঘলীয়া হয় আপোনালোকে মনত ৰাখিব তো কি হয় আমাৰ প্ৰথম যিকেইটা পাঁচটা নিখুঁত সংখ্যা আছে এইকেইটাই ছয় আঠাইছ চাৰিশ নাইণ্টি ছিক্স মানে ফ'ৰ হাণ্ড্ৰেড এণ্ড নাইণ্টি ছিক্স আপোনালোকে এইকেইটা মনত ৰাখি থ'ব আপোনালোকে এনেকৈ যদি পৰীক্ষা যদি কৰি কৰি চাবলৈ যায় ত' টাইমটো বহুত যাব সেইকাৰণে আপোনালোকে এই সংখ্যাকেইটা পাৰিলে মনতে ৰাখি থ'ব নেক্সট এটা কুৱেশ্যন আছিলে দ্য এংগুল বিটুইন দ্য মিনুট মিনুট হেণ্ড এণ্ড দ্য আৱাৰ হেণ্ড অফ এ ক্লক হেণ্ড দ্য টাইম ইজ ফাইভ ফৰ্টি তো এটা কুৱেশ্যন আহিছিলে যে এটা ঘড়ী যদি পাঁচটা চল্লিছ হৈ থাকে তাৰ যেতিয়া ঘণ্টা কটাডাল কাটাডাল আৰু মিনিটৰ কাটাডালৰ মাজত যিটো এংগল হ'ব সেই এংগলটো উলিয়াবলৈ আহিছিলে তো এইটো উলিয়াৰ এটা বহুত এটা ফৰ্মুলা আছে তো ফৰ্মুলাটো আমি কি হয় থিটা ইকুৱেল টু এম ইন টু ইলেভেন বাই টু মাইনাছ এইচ ইনটো থাৰ্টি ইয়াত এমটোৱে মিনিট বুজাইছে আৰু এইচটোৱে আৱাৰ বুজাইছে ত' এতিয়া ইয়াৰ যিটো মিনিটটো হৈছে ফ'ৰ্টি মিনিটছ আৰু আৱাৰটো হৈছে ফাইভ মিনিট চিম্পলি আমি ইয়াত বঢ়াই দিলে আমি থিটাৰ মানটো পাম মানে আমি এংগলটো পাম ত' কিমান মিনিটটো কি আছে ফ'ৰ্টি মিনিট দিয়া আছে গতিকে ফ'ৰ্টি মিনিট ইন্টু ফ'ৰ্টি মিনিট ইন্টু ইলেভেন বাই টু মাইনাছ আৱাৰটো কিমান দিয়া আছে ফাইভ দিয়া আছে মাইনাছ ফাইভ ইন্টু থাৰ্টি ত' আমি আক যদি চিম্প্লিফাই কৰোঁ আমি কিমান পাম ছেভেণ্টি পাম গতিকে ইয়াৰ যিটো এপশ্যন হ'ব ছেভেণ্টি টু কাৰেক্ট ত' নেক্সট আৰু এটা আহিছিলে আমাৰ জমজ মৌলিক সংখ্যা কোনটো উলিয়াবলৈ আহিছিলে তো এই প্ৰপাৰ কুৱেশ্যনটো নাই কিন্তু এইটো আহিছিলে বুলি মই শুনি আছোঁ যে জমজ মৌলিক সংখ্যা বহুত ইম্পৰ্টেণ্ট হয় টুইন প্ৰাইম নাম্বাৰ ত' টুইন প্ৰাইম নাম্বাৰবিলাক কোনবিলাক হয় যিবিলাক আমি যেতিয়া এটা পেয়াৰ দিয়া থাকে সেই পেয়াৰ আমি কেতিয়া টুইন প্ৰাইম প্ৰাইম নাম্বাৰ বুলি ক'ম সিহঁতৰ যেতিয়া ডিফাৰেঞ্চটো হ'ব সেই যিটো এটা প্ৰাইম নাম্বাৰ দিয়া থাকিব যিটো পেয়াৰ দিয়া থাকিব সেই যোৰাটোৰ যদি পাৰ্থক্যটো দুই হয় ডিফাৰেঞ্চটো যদি টুই হয় তেতিয়া আমি সেই প্ৰাইম নাম্বাৰ যুগ আমি টুইন প্ৰাইম নাম্বাৰ বুলি কওঁ বা অসমীয়াত আমি যমজ মলিক সংখ্যা বুলি কওঁ ত' ইয়াতে যমজ মলিক সংখ্যাৰ যিটো উদাহৰণ হৈছে ইলেভেন আৰু থাৰ্টিন মানে ইলেভেন থাৰ্টিনৰ ডিফাৰেঞ্চটো কিমান হয় দুই হয় গতিকে ইলেভেন আৰু থাৰ্টিনৰ যিটো পেয়াৰ হ'ব সেইটো হৈছে টুইন প্ৰাইম নাম্বাৰ বা জমজ মলিসংখ্যা ত' আশা কৰোঁ বন্ধু বান্ধৱসকল আপোনালোকে কুৱেশ্যন এনচাৰখিনি ভালদৰে বুজি পালে ইয়াৰ থকা কনচেপ্টখিনি আপোনালোকে বুজি পালে আৰু ইয়াতে চৰ্টিক কেইটামান গ'লোঁ আপোনালোকে সেইকেইটাও জানিলে বুলি মই আশা কৰিছোঁ তো স্পেচিয়েল ডেটৰ আৰু যদি আপোনালোকে কুৱেশ্যন পাইছে আপোনালোকে কমেণ্টত কুৱেশ্যনকেইটা দি দিব মই আপোনালোকক ছ'লভ কৰি দিবলৈ ট্ৰাই কৰিম তো আজিলৈ ইমানেই থেংক ইউ